নমস্কাৰ, একাকেছ ব্লক চাবতগ্ৰাম। এতিয়া মই এঠাইলৈ যাম, বেছি দূৰলৈ নাযাওঁ, ঘৰৰ ওচৰতে মোটামুটি 3-4 কিলোমিটাৰমান। তথাপিও হেলমেট পিন্ধি ল'লোঁ, কাৰণ বৰ্তমান পূজাৰ সময়, কেতিয়া ধৰে নধৰে কোনো ঠিক নাই। আৰু সিহঁতৰ বৰ্তমান, এইটোতো আপোনালোকে জানাই, পূজা আহিলে বা তাৰ আগত চেকিং বহে আৰু হেলমেট নাথাকিলে ফাইন লয়। কালি মই ফাইন দিব লগা হ'ল। মই সাধাৰণতে দূৰলৈ গ'লে সদায় হেলমেট লৈয়ে যাওঁ। কাইলৈ সন্ধিয়া গৈছিলোঁ, কিবা কাৰণত কাইলৈ ভুলবশতঃ নিয়া নাছিলোঁ আৰু কাইলৈ সেইটো হৈ গ'ল, ফাইন দিব লগা হ'ল 500 টকা। তো সেয়ে বৰ্তমান সময়ত হেলমেট পিন্ধাটো জৰুৰী।